তেনেকুৱা এটা পৰিৱেশ আচলতে বিৰল বুলি ক'ব লাগিব আমি সুদূৰ লখিমপুৰত থাকিও লখিমপুৰৰ গাঁৱত তেনেকুৱা এটা পৰিৱেশ আজিকালি বিচাৰি পোৱা টান হৈছে গতিকে গুৱাহাটীত থকা সূত্ৰে আমি চন্দ্ৰপুৰলৈ আহি এনেকৈ এই আচলতে মোৰ ল'ৰাক দেখুৱাবলৈ বিশেষকৈ লৈ আনিছোঁ কাৰণ আজিকালি এনেকুৱা পৰিৱেশ দেখিবলৈ পোৱা নাযায় আমাৰ মুখতহে শুনে গতিকে গৰু বিহু যাতে আমাৰ ল'ৰাহঁতে তেওঁলোকে প্ৰত্যক্ষভাৱে উপভোগ কৰে এই অভিজ্ঞতা লাভ কৰে সেইবাবে আহিছোঁ আৰু এই বিহুৰ অকণমান উপভোগ কৰোঁ বুলি আহিছোঁ বহুতে ভাল লাগে আজি দিনটো ৰাতিপুৱাই নদীত ব্ৰহ্মপুত্ৰত গা ধোৱাটো বহুতে ভাল লাগে ইয়াৰ ওপৰত ফুটি নাপাওঁ আকৌ কাৰণ কৃষিভিত্তিক আমাৰ এই উৎসৱ প্ৰকৃতিৰ লগত জড়িত আজি অসমীয়াৰ প্ৰতিজন অসমীয়া আচলতে মৰণ প্ৰাণ আনন্দ আজি হয় আজি আনন্দ আৰু কোনোদিন নাপাওঁ আৰু এবছৰলৈ নাপাওঁ নিশ্চিতভাৱে এই ধৰণে লাও খা বেঙেনা খা বছৰ বছৰ কৈ দিয়ে যদি দাদা অলপ লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা কৈছো সৰু বাপৰ সৰু বাপৰে সৰু তই হবি বৰ গৰু আৰু এই গা ধোৱাৰ পিছত যি ধৰণে গোহালিত নতুন পঘাৰে গৰু বন্ধাৰো যি পৰম্পৰা আছে সেয়াও হ'ব সন্ধিয়ালৈ হ'ব এইটো সন্ধিয়ালৈ পৰিৱেশ মানে গৰু বিহুৰ শুভেচ্ছা আপোনালোকে জনালেও পৰিৱেশটো খুবেই ভাল কাৰণ প্ৰকৃতিৰ লগত আমি সম্পৰ্ক ৰাখোঁ আৰু এক নিমাত জন্তু গৰু এই গৰুৰ লগত আমি প্ৰথম বিহুখন পাতোঁ কাৰণ গৰু নহ'লে আমাৰ একোৱেই নাই গৰু যাৰ নাই গৰু সি আটাইতকৈ সৰু আৰু গৰুৰ যিটো চামৰা গৰুৰ যিটো গোবৰ গৰুৰ যিটো তেল গৰুৰ যিটো খুৰা মানে কলগছ যেনেকুৱা গৰুও তেনেকুৱা ইয়াৰ একো বস্তু